মৰিগাঁৱৰ সাৰ্বজনীন শ্ৰীশ্ৰী দুৰ্গা পূজাৰ সোণালী জয়ন্তীৰ লাইখুঁটা স্থাপন। সোণালী জয়ন্তী বৰ্ষ গৰকা মৰিগাঁও সাৰ্বজনীন শ্ৰীশ্ৰী দুৰ্গা পূজা উৎসৱ উদযাপন সমিতিয়ে এইবেলি পূজাভাগ বৰ্ণাঢ্য কাৰ্যসূচীৰে মৰিগাঁও আৱৰ্ত ভৱনৰ ওচৰত উদযাপন কৰিবলৈ সাজু হৈছে। বৃহস্পতিবাৰে ধৰ্মীয় ৰীতি নীতিৰে অনুষ্ঠিত হোৱা লাইখুঁটা স্থাপন অনুষ্ঠানত উদযাপন সমিতিৰ বিষয়ববীয়াৰ লগতে ভক্তপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰে। আমাৰ এইবেলি 50তম সোণালী জয়ন্তী বৰ উলহ মালহেৰে আমি মৰিগাঁও সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে এই সোণালী জয়ন্তী উৎসৱটি পাতিবলৈ আজি প্ৰথম কাৰ্যসূচী হিচাপে খুঁটাপুটাৰ যি আমাৰ লাইখুঁটা বুলি কোৱা হৈছে সেই লাইখুঁটাত আজি আমাৰ সমগ্ৰ বুলি ক'লে ভুল হ'ব, কিছুসংখ্যক আমাৰ জনতাৰ সমাগম হৈছে, ভক্তসকলৰ সমাগম হৈছে। গতিকে আজি কাৰ্যসূচীটোৱে আমাক প্ৰমাণ কৰিছে যে অনাগত দিনবিলাকত আমি যথেষ্ট উৎসাহ উদ্দীপনা আগত লৈ এই অনুষ্ঠানটো যাতে অতি সুন্দৰকৈ তুলিব পাৰোঁ সেই কথাটোকে ৰাইজে আজি প্ৰমাণ কৰিছে। গতিকে ভৱিষ্যতলৈ এইবাৰ যিহেতু সোণালী জয়ন্তী আমাৰ বিভিন্ন জেগাত আমি আমাৰ কাৰ্যসূচীসমূহ ৰাখিছোঁ। আমাৰ ইয়াত মণ্ডল বেৰেক, এই মণ্ডল বেৰেকত মূল পূজা মণ্ডপ হ'ব, বিহুতলিত আমাৰ বিভিন্ন ধৰণৰ ফাংচন হ'ব, তাৰপিছত অন্যান্য কাৰ্যসূচী ধৰক আপোনাৰ কালচাৰেল যিটো আমাৰ শোভাযাত্ৰা হ'ব, সাংস্কৃতিক শোভাযাত্ৰা আমি ইয়াৰ পৰাই আৰম্ভ কৰিম। আৰু আমাৰ যি ফ্লেগ হইষ্ট 50 বৰ্ষৰ কাৰণে যি ফ্লেগ হইষ্ট হ'ব সেইখিনিও আমি ইয়াৰ পৰাই আৰম্ভ কৰিম। গতিকে আৰু যি কালচাৰেল প্ৰগ্ৰাম হ'ব সেই কালচাৰেল প্ৰগ্ৰামৰ কাৰণে আমি এইবাৰ বিহুতলিখন ব্যৱহাৰ কৰিম। বিভিন্ন ধৰণৰ 25 ছেপ্টেম্বৰত আটাইতকৈ ডাঙৰ কথা হৈছে কি মহালয়াৰ যি কাৰ্যসূচী হ'ব সেইটো 25 ছেপ্টেম্বৰত হ'ব। এইটো 25 ছেপ্টেম্বৰ যি কাৰ্যসূচী মৰিগাঁৱত এটা নতুন কাৰ্যসূচী হ'ব বুলি ভাবিছোঁ পোনপ্ৰথমবাৰৰ বাবে। গতিকে ইয়াৰ যি মানে মাদকতা, মহালয়াৰ যি মাদকতা, সেই মাদকতাটো মৰিগাঁও ৰাইজে এবাৰ সাৰ্বজনীন দুৰ্গোৎসৱ সমিতিৰ বেনাৰত এই কেন্দ্ৰীয়ভাৱে আমি আয়োজন কৰিছোঁ আৰু এই মাদকতাটো মৰিগাঁওবাসী ৰাইজে এইবাৰ পাব বুলি আমি আশাবাদী। গতিকে আৰু বিভিন্ন কাৰ্যসূচী আছে আমাৰ, ইয়াৰ লগতে আমাৰ সম্বৰ্ধনা অনুষ্ঠান আছে, অন্যান্য কাৰ্যসূচী আছে, কিতাপ আমাৰ ছবিনী অৰ্থাৎ গ্ৰন্থ উন্মোচন আছে, এইসকল সকলো আমাৰ যি মাননীয় মন্ত্ৰী বিধায়ক মহোদয় আৰু আমাৰ যিসকল ওপৰলা আমাৰ অফিচাৰ আছে, বিষয়া মহোদয় আছে, তেখেতসকলো আমাৰ ইয়াত উপস্থিত হ'ব। আমি নিমন্ত্ৰণ দিছোঁ তেখেতসকলক, তেখেতসকলৰ আশ্বাস আমি পাইছোঁ। গতিকে আমি ভাবোঁ যে এই সোণালী জয়ন্তী, আমাৰ যি সোণালী জয়ন্তী আমি আয়োজন কৰিবলৈ ওলাইছোঁ, এই সোণালী জয়ন্তী অতি অনিন্দ সুন্দৰভাৱে উপস্থাপন হ'ব বুলি মৰিগাঁওবাসী ৰাইজৰ ওচৰত মই ক'ব বিচাৰিছোঁ। আৰু এই চেগতেই মই সমগ্ৰ মৰিগাঁওবাসী ৰাইজক আমাৰ এই সোণালী জয়ন্তীত আহিবলৈ আৰু ভক্তসকলক আহিবলৈ মই সানুনে অনুৰোধ জনাইছোঁ, আমাক উৎসাহ যোগাবলৈ তেখেতসকলে যাতে আহি আমাক বিভিন্ন ধৰণৰ সহায় সহযোগ কৰে, এই কামনাৰে মই সোণালী জয়ন্তী আজি কথাখিনি অৱগত কৰিলোঁ। সোণালী জয়ন্তীৰ লগত সংগতি ৰাখি আমি এবাৰ বিভিন্ন ধৰণৰ কালচাৰেল প্ৰগ্ৰাম আমি ৰাখিছোঁ। অষ্টমী দিনাখন কালচাৰেল প্ৰগ্ৰাম আছে, আমাৰ নৱমী দিনাখন কালচাৰেল প্ৰগ্ৰাম আছে, সপ্তমী দিনাখন বিভিন্ন কাৰ্যসূচী আছে। বিশেষভাৱে মই মৰিগাঁও সমগ্ৰ মৰিগাঁওবাসী ৰাইজক অৱগত কৰিব খুজিছোঁ আমাৰ এই যি সাংস্কৃতিক অনুষ্ঠান আছে এই সাংস্কৃতিক অনুষ্ঠানত মুখ্য আকৰ্ষণ হ'ব অষ্টমী দিনাখন ঋষা ভৰদ্বাজ আৰু নৱমী দিনাখন হ'ব প্ৰণামিকা গোস্বামী আৰু লগতে থাকিব বন্দিশ ভট্টাচাৰ্য এই মুখ্য আকৰ্ষণ হ'ব। দুদিন আমাৰ সাংস্কৃতিক সন্ধিয়া হ'ব। সকলো মৰিগাঁওবাসী ৰাইজক, সকলো ভক্তক আমাৰ এই সাংস্কৃতিক অনুষ্ঠানত আহি তেখেতসকলক উপভোগ কৰিবলৈ বা তেখেতসকলক উপভোগ কৰিবলৈ আমি সানুনে অনুৰোধ জনাইছোঁ অতি সুন্দৰভাৱে। আৰু লগে লগে শক্তি ৰূপা নামৰ যি আমাৰ স্মৰণিকা ওলাব সেইখনো আমাৰ নৱমী দিনাখন আমি উদ্বোধন কৰিম, মাননীয় আমাৰ উপায়ুক্ত মহোদয়ে সেইখন উদ্বোধন কৰিব। গতিকে আমাৰ এই সমূহ কাৰ্যসূচীত মৰিগাঁওবাসী ৰাইজৰ অকুণ্ঠ আমি সহযোগ আৰু সহায় কামনা কৰিছোঁ। আমি অতিশয় আশাবাদী তেখেতসকলে আমাক সুন্দৰভাৱে সহযোগ কৰিব আৰু এই সহযোগেৰে যাতে আমি সুন্দৰ এটা অনুষ্ঠান আপোনালোক উপহাৰ দিব পাৰোঁ তাৰ কাৰণে আমি আপোনালোকৰ আশীষ বিচাৰিছোঁ। আজি কি কি অনুষ্ঠান হ'ব? আজি আমাৰ প্ৰথম লাইখুঁটা স্থাপন হৈছে, আমাৰ লাইখুঁটা স্থাপন হৈছে, আজি হৈছে 15 তাৰিখ, আজি 15 তাৰিখ, 15 ছেপ্টেম্বৰ। ইয়াৰ পিছত আনাদাৰ 10 দিনৰ পিছত আমি মহালয়া কাৰ্যসূচী আৰম্ভ হ'ব। কিন্তু এটা কথা, আমাৰ বিশেষ কিছুমান কাৰণবশতঃ আমি হয়তো এইবাৰ সোণালী জয়ন্তীৰ যি আমাৰ এই পেণ্ডেলৰ ব্যৱস্থা আছিলে বা হেৰি যথেষ্ট আড়ম্বৰপূৰ্ণভাৱে কৰিব লাগিছিলে কিন্তু সময় অতি তাকৰ হৈ পৰিছে কিছুমান ক্ষেত্ৰত, সেইকাৰণে আমি অতি মানে তৎপৰতাৰে আমি কামবিলাক আৰম্ভ কৰিবলৈ বিচাৰিছোঁ আৰু ভাবিছোঁ। তথাপিও আমি এখন সুন্দৰ অনুষ্ঠান, সুন্দৰ এটা সোণালী জয়ন্তী উৎসৱ
মৰিগাঁওবাসী ৰাইজক উপহাৰ দিবলৈ আমি সক্ষম হ'ম। মৰিগাঁওৰ পৰা সুব্ৰত কুণ্ডু, ৰিপৰ্ট নিউজ নেষ্ট।